প্রমোদ বড়োয়ে মোক মাতি লই পেলে কথা ফাটিছে, এইটো সঁচা কথা, এইটো কিয় মিছা কবা? ব্রহ্মা মহিলারির মন্তব্যবিলাক একদম যোৱা 15 বছৰত সদায় বিস্ফোৰকে হয়। প্রমোদ বড়ক হল এক নম্বর মিছা কথা কোৱাৰ হেডমাষ্টাৰ। গতিকে আজি তেখেতৰ লগত কথা পাতাৰ মোৰ কোনো পৰিৱেশ মানে প্ৰয়োজন নাই। এই প্ৰমোদে বেছি কৈ নাথাকিবি, মোবাইলত ৰেকৰ্ডিং আছে। মিছলিয়াৰ হেডমাষ্টাৰ হেনো প্ৰমোদ বড়ো, ভাগ্ৰামাৰ হুংকাৰ প্ৰমোদ বড়ো, বিটিআৰৰ মুৰব্বী প্ৰমোদ বড়োক ইটোৰ পিছত সিটো বাক্যবাণেৰে পুনৰ ধৰাশায়ী কৰিবলৈ তৎপৰ হৈ পৰিছে প্ৰাক্তন বিটিআৰ প্ৰধান ভাগ্ৰামা মহিলাৰেই। ভাগ্ৰামাই কৈছে বেছি কথা কৈ থাকিলে ভাইৰেল হৈ যাব, মোবাইল ৰেকৰ্ডিং ভাইৰেল কৰি দিয়াৰ হুংকাৰ। নাই নাই, দিল্লীত প্ৰমোদ বড়োয়ে মোক মাতি লৈ পেলাই কথা ফাটিছে, এইটোতো সঁচা কথা, এইটো কিয় মিছা কম? আৰু যদি ৰেকৰ্ডিং লাগে মই বাজাই দিম। এই প্ৰমোদে বেছি কৈ নাথাকিবি, মোবাইলত ৰেকৰ্ডিং আছে। প্ৰমোদ বড়োক হ'ল এক নম্বৰ মিছা কথা কোৱাৰ হেডমাষ্টাৰ। ৰামবা দে, মা কামাখ্যাৰ শপত খাবলৈও চেলেঞ্জ। দিল্লীত বিজেপিক বিটিআৰৰ পৰা আউট কৰাৰ কথা কৈছিল প্ৰমোদ বড়োৱে। প্ৰমোদে যিখিনি কথা লৈ মোৰ লগত আলোচনা কৰিছে, ছাবজেক্টটো হ'ল আমি দুইজনে একলগ হৈ পেলাই বিটিচিৰ পৰা বিজেপিক আউট কৰিব লাগে, ছাবজেক্টটো সেইটোৱেই। প্ৰমোদে সেইটোকে যদি কথা পাতা নাই বুলি কয়, তেতিয়াহ'লে প্ৰমোদে আহক, এই কামাখ্যা মন্দিৰত আহক, তা ভাগৱত লৈ পেলাই মই যাম, তাতে সময় ক্ৰিয়া লওক, ভাগ্ৰামাৰ লগত কথা পাতি পেলাই এই বিজেপিক বিটিচিৰ পৰা আউট কৰিব লাগে বুলি মই কথা পাতা নাই বুলি কওঁ, যদি সাহস আছে। এদিন পূৰ্বে বিটিআৰৰ উপ নিৰ্বাচনক লৈ প্ৰমোদ বড়োৱে আক্ৰমণৰ লক্ষ্য কৰি লৈছিল বিটিআৰৰ প্ৰাক্তন মুৰব্বী ভাগ্ৰামা মহিলাৰীক, আৰু এইবাৰ উভতি ধৰিছে ভাগ্ৰামা মহিলাৰীয়ে। বিটিআৰৰ ককলাবাৰী সমষ্টিত আঠজনত হ'বলগীয়া উপ নিৰ্বাচনক লৈ এইবাৰ ভাগ্ৰামা মহিলাৰী প্ৰমোদ বড়োৰ বাকযুদ্ধ তুংগত উঠিছে। আনকি এদিন পূৰ্বে মুছলপুৰত প্ৰমোদ বড়োৱে ভাগ্ৰামা মহিলাৰীৰ বিৰুদ্ধে আনিছিল ইটোৰ পিছত সিটো অভিযোগ। হাইকোর্টত ধরা পড়েছে, সেইটো তেখেত সকলের উন্নয়ন। হ্যাঁ, হাইকোর্টত যে 31 কোটি টকার যে আজি সাপ্লাইয়ের যে ধরা পড়লে, সেইটোতো তেখেত সকলের উন্নয়ন। আরও আছে, কারবা 110 কোটি আছে, কারবা 70 কোটি আছে, কারবা 40 কোটি আঠুয়া সাপ্লাই আছে, আমব্রেলা সাপ্লাই আছে, সব আছে আমার তাত। এইটো সো সেইটো তেখেত সকলের উন্নতি। এনেকৈয়ে এতিয়া এবার যদি ভাগ্ৰামা আনবার প্রমোদ বড়ো মুঠতে আক্রমণ প্রত্যাক্রমণ চলিছে, যুক্তিযুদ্ধ আরম্ভ হয়েছে ভাগ্ৰামা মহিলারী প্রমোদ বড়োর মাজত। খালবাৰীৰ পৰা ৰূপক দাসৰ ৰিপৰ্ট, DY 365।